তৈরি হয়ে গেল মোর DSLR ক্যামেরা যোগে। তো এটা মই আছো মুরাতে তেল, ইয়াতে অলপমান কাম আছিলে, কামটো কৰিলোঁ, এটা ওলাও অলপমান ঘূৰি পকি আহোঁ। তো এটা ভাবিছোঁ মই কলিবাৰী ফালে যাওঁ, বতৰ আছে মজা, ইমান ৰ'দ চ'দ দিয়া নাই আৰু। তো যোৱাকালি দিনত বৰষুণ দিছিলে, ৰাতিও অলপ চলপ দিছিলে, ইমান দিয়া নাই বাৰু। তো দিনতো অলপমান দিছিলে। তো এটা বতৰ মজা হৈ আছে, ইমান গৰমো লাগে না, বাইকতো মজা মজা ঠাণ্ডা দি আছে, ৰ'দ অলপমান ওলাইছে তেতিয়াও ইমান গৰম নহয় আৰু। একফালে হৈ গ'ল ত্ৰিবেণী ট্ৰেফিক লাইট, ইয়াৰ পৰা মই ল'ম লেফ্ট চাইডে নাযাওঁ, চিধা যাম, সেইফালে একদম বহুত ট্ৰেফিক হ'ব, সেইকাৰণে চিধা যাম। যাবলৈ দিছে ৰখিবলৈকে, নহ'লে ইয়াৰ পৰা ৰাইট চাইডে এইটো ৰাস্তাটো হৈ গ'ল জয়মতী পথাৰ ফালে, এইফালে ৰেলগেট চানমাৰি ওলাব পাৰি। তো এইফালে ৰাইট চাইডে দিওঁ আমি যাব পাৰি ৰেলগেট ফালে, এইফালে দিওঁ জয়মতী পথাৰ, এপাক এইফালে ঘূৰিব পাৰি আৰু। এইফালে যোৱা ৰাস্তা বহুত আছে, অলপমান আগৰ পৰা আৰু আছে। তো এতিয়া পাই গ'লোঁ মই কেঁকুৰা পুলৰ বাছ ষ্টেণ্ডৰ ওচৰত, আজি এইফালেও গাড়ী চাড়ী আছে বাৰু অলপ চলপ, কেতিয়াবা পূৰা খালী থাকে, আজি অলপমান আছে। আৰু ইয়াৰ আগফালৰ ভিউ কেইটা মজা লাগে একদম, গছ চছ পাত ওলাই গৈছে গছৰ। তো ইয়াৰ পৰাও চাই মজা লাগে এইখিনি ৰাস্তা, এইটো ৰাস্তা মোক চাবতকৈ ভাল লাগে টাউনৰ মাজত। ইয়াত আৰু মেইন ৰ'ডটো য'ত চাইডে চাইডে গছ আছে, মজা পাত ওলাইছে এইবিলাকো চাই পেলাই। এটা মই আজি মোৰ কেমেৰাটো দেখাম, তো কোনটো আছে, মই আগতে বহুত আগতে এটা ভিডিঅ' বনাইছিলোঁ বাৰু, বহুত মানে 4-5 মাহমান হ'ল নেকি ভিডিঅ'টো বনোৱা। তো মই আজি ভালকৈ দেখাম মোৰ কেমেৰা, মানে DSLR এটা আছে। তো এতিয়া গৈ পেলাই মই সেইটোৱে দেখাই আছোঁ। তো এই আগফালে হৈ গ'ল STC, ইয়াৰ পৰা মই ল'ম ৰাইট চাইডে, অলপমান চাইডে চাইডে গৈ আছোঁ, টাউনৰ মাজত যোৱা নাই। এতিয়া অলপমান ভিৰ হ'ব, যাবলৈ মন নাই, মানে ভিৰত চলাব মন নাই এতিয়া, সেইকাৰণে এতিয়া মই টাউনত নগৈ পেলাই এইফালে চাইডে চাইডে মজা লাগে। এইফালে আহি পেলাই ইয়াৰ পৰা চিধা অলপমান আগত আছে কলবাৰ্গ, আৰু এইফালে কৰ্টৰ আগত এইটো নতুন বনাইছে, আগত ইয়াত ট্ৰেফিক পইণ্ট আছিলে। তো এতিয়া এইটো উঠাই পেলাই বনাইছে, মজা লাগে এইটো চাই পেলাই, নতুন বনাইছে এইটো। মোৰ কেমেৰাটো হৈ গ'ল, তো মই তাৰ ইমান বস্তুবিলাক লোৱা নাই, তো লেন্স এটা লৈছিলোঁ কেমেৰাৰ পিছত, সেইটোৱে, তাৰপিছত আৰু একো বস্তু লোৱা নাই কেমেৰাৰ। তো কেমেৰা দি মই আজিলৈকে ভিডিঅ' বনায়ো পৰা নাই, মই ইয়াৰ নেক্সট ভিডিঅ' বনাম নেকি কেমেৰা দি, চাওঁচোন কি হয়। মোৰ সদায় ভিডিঅ' বনাব টাইম নহয়তো, সেইকাৰণে ইমান ভিডিঅ' বনাব নোৱাৰোঁ, নহ'লে মই কেমেৰা দিও ভিডিঅ' বনালোঁ হয়, ফটো চটো উঠোঁ, কিন্তু মই ভিডিঅ' বনাব নাই, এনেই সৰু সুৰা কেইটামান বনাইছোঁ, তো ইমান ভালকৈ বনোৱা নাই আৰু। গ'ল তেজপুৰ কলেজ এইটো, আৰু ৰাইট চাইডৰ এইটো ৰাস্তা দি যায় অগ্নিগড় পাৰ্কত, অলপমান আগত আছে। এতিয়া এইটো ৰাস্তা মজা হৈ গৈছে, বনাই দিছে। তো এতিয়া এফালে দি যোৱা ৰাস্তা দুইটাই আছে, কোনফালে দি যাওঁ, তো চিধা যাওঁ, ৰাইট চাইডে দি যাওঁ, এইফালে সোমাই দিওঁ নদীৰ কাণে কাণে, গাঁও আছে বাৰু, একপাক বামুণীটো সোমাই যাওঁ নেকি বামুণী পাহাৰত, তো চাওঁচোন ফাৰ্ষ্টত গৈ লওঁ, তাৰপিছত দেখা যাব আৰু। তো মই এতিয়া ভাবিছোঁ হনুমান মন্দিৰৰ ওচৰত যাওঁ বুলি, তো যদি মন যায় বামুণীটো একপাক মাৰি দিম আৰু। তো তাতে গৈ পেলাই মজা আছে, কেমেৰাটো মই দেখাই আছোঁ, মই পূৰা লৈ আহিছোঁ আৰু, কেমেৰাৰ কি কি বস্তু আছে, বেছি বস্তু নাই বাৰু, যি যি আছে এইকেইটা চব লৈ আহিছোঁ। তো এইকেইদিনত এটা কেমেৰা দি ভিডিঅ' বনাব লাগিব কেনেকুৱা হয়। তো এইটো কলিবাৰী, তো এইখিনি ৰাস্তাটো ব্লকৰ ৰাস্তা আছে, ভালে আছে, কিন্তু জঁপিয়াই, ব্লকৰ ৰাস্তাত আমাৰ জাম্পিং কৰে, বাইক চলাই মজা নালাগে ব্লকৰ ৰাস্তাত, কিন্তু বোকাতকৈ বাৰু তো এইটো ঠিকেই আছে বাৰু। আমাৰ ইয়াতে মানে যিমান ভাল ভাল ধুনীয়া ফুৰা জেগা আছে, তো চব নদীৰ কাষতে আছে, তো অগ্নিগড়ো নদীৰ কাষত আছে, গণেশঘাট, তাৰপিছত দেৱীসিং, ৰুদ্ৰপথ, চব নদীৰ কাষতে আছে। আৰু এইফালে আমি এতিয়া য'ত গৈ আছোঁ সেইটো নদীৰ কাষতে, চব মানে নদীৰ কাষতে আছে, মজা লাগে এইবিলাক জেগাত ফুৰি পেলাই। তো সেইকাৰণে দেওবাৰে দেওবাৰে যোৱা হয় আৰু। আগতে এইটো পকা ৰাস্তা আছিলে, তো তামাম বেয়া আছিলে, এতিয়া পূৰা ব্লক লগাই দিছে, মজা হৈ গৈছে ৰাস্তাটো। গৰম দিনত এইফালে মজা বতাহ দি থাকে, বামুণী পাহাৰত, তাৰপিছত গণেশঘাট, ৰুদ্ৰপথ মন্দিৰত, মানে নদীৰ পাৰে পাৰে মজা বতাহ দিয়ে, এই ইয়াৰ পৰা নদীৰ মজা আছে দেখা পায় আৰু।
ইয়াৰ পৰা কলিয়া বুমৰা ব্ৰিজো দেখা পায়, মজা লাগে চাই পেলাই। এতিয়া আমি ইয়াৰহে আগত যাম, তো ইয়াৰ পৰা দেখা পায় বাৰু, কিন্তু কেমেৰা দেখা নাযাব। তো এতিয়া আমি তাতে গৈ আছোঁ আৰু ইয়াতে নদীৰ পৰা খৰি তামাম ধৰি থৈছে। ইয়াৰ পৰা ব্ৰিজ মজাছে দেখা পায়। ইয়াতে এবাৰ ৰখি লওঁ নেকি লাহেকৈ। এইখিনি বুটবুটি এটা গৈ আছে ইফালে আৰু ইয়াত নাও চাও তামাম আছে। এই আগত ব্ৰিজ, ইয়াৰ পৰা মজাছে দেখা পায়। যাব লাগিব একদিন ব্ৰিজত, বহুত দিন হ'ল যোৱা নাই। এতিয়া পাই গ'লোঁ আমি বামুণী পাহাৰত। ইয়াতে অলপ টাইম ফুৰিম, তাৰপিছত ওলাই যাম আৰু। ইয়াৰ পৰা গছ নথকা হ'লে নদী মজাছে দেখা পায়, কিন্তু গছকেইটাৰ কাৰণে মজা মজা বতাহ দি আছে, এইফালে যাব পাৰি। তো ইয়াৰ পৰা নদী মজাছে দেখা পায় আৰু ইয়াতে ৰখি পেলাই মজা লাগে। এইফালে ঘৰ চৰ অলপ চলপ দেখা পায় আৰু, কেমেৰাটো ইমান ভালকৈ নাহে নে দেখা পায় বাৰু। আৰু এইখিনি মজা আছে, কিন্তু ইয়াতে অলপ টাইম ৰখিম, তাৰপিছত আমি আকৌ গৈ আছোঁ। অলপ টাইম ইয়াতে ৰখি আছোঁ, মজা বতাহ দি আছে একদম খিলে খিলি। ইয়াতে সেইফালে খোজকাঢ়িবলৈ মজা লাগে, তাম ধুনীয়া বতাহ দি আছে। আৰু ইয়াতে অলপ টাইম ৰখি পেলাই ওলাম আৰু। এই আগত হেলমেট থৈ দিছোঁ, দুইটা হেলমেটে। এইখিনিতে উঠি পেলাই এইখিনিতে মজা লাগে এইফালে আহি। তো এইফালেদি পূৰা দেখা পায় আৰু, বেছিভাগটো গছে দেখা পায়। তো ইয়াতে অলপ টাইম ৰখিম, তাৰপিছত আকৌ ওলাম। তো ইয়াতে ৰখিলোঁ অলপ টাইম, ইয়াতে আকৌ ইয়াৰ পৰা ওলাম। ইয়াতে যাম হনুমান মন্দিৰৰ ওচৰত, তাতে গৈ পেলাই মই কেমেৰাটো দেখাম। ৰ'দটো বাঢ়িছে বাৰু, গৰম গৰম লাগি আছে, গুৰুম গুৰুম লাগি আছে, গুৰুম গুৰুম। তো ইয়াৰ পৰা আকৌ লেফ্ট ছাইডেদি টাউন ফালে ওলাব পাৰি, ৰাইট ছাইডে হৈ গ'ল হনুমান মন্দিৰ। অকল মন্দিৰে নহয় বাৰু, তাত পিকনিক হোৱা জেগা আছে। এয়া হৈ গ'ল মা ভৈৰৱী মন্দিৰৰ গেট, আগফালে আছে মন্দিৰ। তো ইয়াতো মন্দিৰত আহিম কেতিয়াবা, মই ভাবি আছোঁ ইয়াত আহিম বুলি ভিডিঅ' বনাবলৈ। কিন্তু দেওবাৰে বহুত মানুহ থাকে না, এই আজিও তামাম মানুহ আছে। এনেকৈ ভিৰত এনেকৈ ভিৰ থাকিলে ভালকৈ ভিডিঅ' নহ'ব, মানুহ নথকা দিনা আহিব লাগিব। আজিকালি বহুত মানুহ হয় ইয়াতো, বেলেগ দিনা গম নহয় বাৰু। দেওবাৰে দেওবাৰে আহি থাকোঁ, এইফালে তামাম মানুহ থাকে মানে ইয়াতে মন্দিৰত। সেইখিনি জেগা কি মজা, ঠাণ্ডা ঠাণ্ডা আছে, মজা লাগে এইফালে আহি পেলাই। আৰু ইয়াৰ পৰা আগফালে দেখা পাই আছে হনুমান মন্দিৰৰ গেট, মজা আছে। এতিয়া গছৰ পাতবিলাক ওলাইছে না, চায়ে মজা লাগে, তামাম লাগে চাই পেলাই। তো এই আগফালে হনুমান মন্দিৰ, আৰু এইফালে আগফালে হৈ গ'ল জেগাটো জকি, ঠাণ্ডা ঠাণ্ডা বতাহ দিব, মানুহ ইমান নাই বাৰু এতিয়া। আৰু ইয়াৰ পৰা কলিয়া বুমৰা ব্ৰিজটো মজাছে দেখা পায় দেখোন। এই হৈ গ'ল, আগফালে কেমেৰা দেখা পায় নে নাপায় গম নাপাওঁ, চাব লাগিব, কিন্তু মোবাইলত দেখা পাব পাৰি। সেইটো কেমেৰা দেখা নাপায় বাৰু, একদম নদী পাৰত। ইয়াতে ৰখিম আৰু অলপমান আগত গৈ পেলাই। এইখিনি জেগা মজা হৈছে দেখোন, একদম গছে গছ, ঠাণ্ডা ঠাণ্ডা বতাহ দি আছে। তো এতিয়া ইয়াতে ৰখোঁ অলপমান, অলপমান আগত গৈ আহোঁ। ৰাস্তাৰ মাজত খিল লগাই দিছে, গাড়ী যাব বুলি নেকি, হ'ব পাৰে নে নহ'বও পাৰে। তামাম লাগিছে দেখোন, আহিয়ে থাকোঁ কিন্তু তেতিয়াও ভাল লাগে আহি থাকিলেও। তো বাইক ইয়াতে ঠাণ্ডা থৈ দিওঁ, তাৰপিছত ৰখিম অলপমান ইয়াতে। তো এইটো হৈ গ'ল মোৰ ডি এছ এল আৰ কেমেৰা, যোগে কেননৰ 200D Mark II, যোগ মই যোৱা বছৰ জানুৱাৰীত লৈছিলোঁ, জানুৱাৰী 21 তাৰিখ আছিল চাগে। তো এতিয়া এক বছৰ বেছি হৈ গ'ল বাৰু। তো ইয়াতে আছে 1855mm লেন্স, সেইটো মোৰ কেমেৰাৰ লগতে ফ্ৰী দিছিলে। তাৰপিছত মই আৰু এটা লেন্স লৈছিলোঁ, সেইটো বাৰু এতিয়া দেখাই আছোঁ। তো ইয়াৰ ডিছপ্লে এনেকৈ খুলিব পাৰি, সেইটো ঘূৰাব পাৰি, এনেকৈ কৰিব পাৰি ভিডিঅ' বনাওঁতে, এনেকৈ নিজৰ ভিডিঅ' বনাওঁতে এনেকৈ কৰিলে মজা হ'ব ডিছপ্লে চাই পেলাই। তো এইটো কেমেৰাটো দি মই ইমান ভিডিঅ' চিডিঅ' বনোৱা নাই বাৰু, ফটো বহুত উঠিছোঁ, ফটো মজা আহে। তো লেন্সৰ কেপটো খুলি লওঁ, তাৰপিছত এইটো অন, এইটো চুইচ আছে, এইটো অন হৈ গ'ল। ইয়াতো মজা আহিছে এতিয়া, তাৰপৰা এইটো ব্ৰাইটনেছ বঢ়াব আৰু কমাব পাৰি, ব্ৰাইটনেছ বঢ়াব আৰু কমাব পাৰি, মজা আহিছে। তো সেইটো দি মই কেইদিনমান পিছত এটা ভিডিঅ' বনাই চাম কেনেকৈ আহে। সেইটো হ'ল 50mm লেন্স, যোৱা কি মই কেমেৰা লোৱা 1-2 মাহমান পিছত লৈছিলোঁ। ইয়াত ফটো মজা আহে, তো ভিডিঅ' মজা আহে, কিন্তু এক জেগাত ৰখি পেলাই বনাব লাগে। 50mm লেন্স, যোৱা কি প্ৰাইম লেন্স হয়।
মই এইটো লৈছিলোঁ। এইকেইটা আছে মোৰ এতিয়া বৰ্তমান কেমেৰা। তো ইয়াৰ মাইক চাইক মই লোৱা নাই বাৰু, এইটো দি মই ভিডিঅ' বনোৱা নাই, মাইক ল'ম বুলি ভাবি আছোঁ, চাই লওঁ কেতিয়াবা। তো মাইক ল'লে মই এইটো দি ভিডিঅ' বনাব পাৰি, এনেও ভিডিঅ' বনাব পাৰি বাৰু, কিন্তু এক মই একদিন কেইদিনমান পিছত এটা ভিডিঅ' বনাই চাম কেনেকৈ আহে, মাইক নলগোৱাকৈ। তো চাই লওঁ কেনেকৈ আহে, চাওঁ চাওঁ। তো এইটো এইকেইটা আছে আৰু কেমেৰাৰ বস্তুবিলাক। এইটো লেন্স 50 mm প্ৰাইম লেন্স, তাৰপিছত এইটো কেমেৰাৰ লগত দিয়া আছিলে, এইটো হ'ল কেমেৰা জকিয়া কেনৰ 200D Mark II। সেইটো লেন্স লগোৱাৰ পিছতো আৰু বহুত সৰু সৰু লাগে। তো এবাৰ এইটো লেন্স লগাই পেলাই চাই লওঁ, মানে 50 mm লেন্সটো এবাৰ লগাই লওঁ। লগাইছোঁ মই 50 mm লেন্স, যকি প্ৰাইম লেন্স হয়, মানে কেনেকৈ সৰু সৰু লাগে চাই পেলাই। আৰু কেমেৰাটো এনেও বাৰু বহুত ভালকৈ আছে, এইটো 50 mm লেন্স লগোৱাৰ পিছত এনেকৈ দেখা পায়, মজা আছে। এইটো কেমেৰা অন হৈ গ'ল, এইটো টিপিলোঁ, তাৰপিছত এইটো ফ'কাছ কৰিব পাৰি, মই এতিয়া অ'টোত কৰি ৰাখিছোঁ, এনেকুৱা মজা কোৱালিটি হয়। তো এইটো হৈ গ'ল কেমেৰা, এইখিনি বস্তু আছে, দুইটা লেন্স আৰু কেমেৰাটো। তাৰ বাহিৰে মই কেমেৰাৰ একো বস্তু লোৱা নাই। এইকেইটা হৈ গ'ল মোৰ কেমেৰাৰ পূৰা বস্তু, 1855 mm লেন্স আৰু 50 mm লেন্স, আৰু এইটো হৈ গ'ল কেমেৰা। তো এইখিনি আছে মোৰ এতিয়া বৰ্তমান কেমেৰাৰ বস্তু, আৰু বেলেগ একো লোৱা নাই মই। এতিয়া তাৰ পৰা ওলাই আহিছোঁ, মজা বতাহ দি আছিলে, তাতে ৰখি পেলাই মজা লাগিছে। আৰু মোৰ মোবাইলটো যোনটো কেমেৰাৰ ভিডিঅ' বনাইছিলোঁ, কোৱালিটি তামাম আহিছে, মজা লাগিছে চাই পেলাই। তো এতিয়া যাওঁ বজাৰ ফালে। তো সেইটোৱে মোৰ কেমেৰা, কেননৰ 200D Mark II। তো মোৰ কেমেৰাটো দি ভিডিঅ' ট্ৰাই কৰিব লাগিব, মই ভিডিঅ' ইমান ভালকৈ বনোৱা নাই, এনেই এক দুইটামান শ্বৰ্ট বনাইছোঁ বাৰু, কিন্তু লম্বা ভিডিঅ' মই বনোৱা নাই। তো চাওঁ কেনেকুৱা হয়। এতিয়া মই এইফালেদি ওলাম কামৰূপে নামঘৰৰ ওচৰত। তো মোৰ বজাৰত দুইটামান কাম আছে, কামটো কৰি পেলাই মই গৈ আছোঁ। তো এতিয়া মই কামটো কৰি পেলাই মই যাম ঘৰলৈ। তো কেমেৰাটো মই এতিয়া ইয়াতে খুলি দিম আৰু।